এটা নহয় দুটা নহয় তিনিটাকৈ দৰ্শনীয়ে ইতিমধ্যে ক'ব লাগিব যি ভাতখনকৈ ভাম্য মানে ইতিমধ্যে নলবাৰী ৰাস মহোৎসৱ চলি যিহেতু তেওঁলোকৰ নাট অভিনয় কৰি আছে বুলি ক'ব লাগিব। বিশেষকৈ মই এতিয়া যি ভাম্যমানৰ যি নাট সাতখনকৈ যি নাট প্ৰদৰ্শন হৈ আছে তাৰ লক্ষ্মী পথাৰত মই বৰ্তমান উপস্থিত আছোঁ আৰু মই কেমেৰা সহযোগে মই দীপনক দেখুৱাব দিছোঁ কিদৰে ইয়াতে যি থিয়েটাৰ সূৰ্য সূৰ্য আৰু বিশেষকৈ সূৰ্য বৃন্দাবন আৰু যি ৰাজতিলক ৰাজমুকুট আৰু ইতিহাস থিয়েটাৰৰ যি লক্ষ্মী পথাৰত মই বৰ্তমান উপস্থিত আছোঁ আৰু এক প্ৰকাৰ ক'ব লাগিব লোকেল অকৰণ্য হোৱা বুলি ক'ব লাগিব। বিশেষকৈ যি ক'ব লাগিব ইতিমধ্যে যি দ্বিতীয় দৰ্শনী ইতিমধ্যে তেওঁলোকৰ যি প্ৰেক্ষাগৃহৰ ভিতৰত মানুহ প্ৰৱেশ কৰিছে আৰু বিশেষকৈ ক'ব লাগিব প্ৰতিদিনে তিনিটাকৈ দৰ্শনী দেখুৱাইছে আৰু বিশেষকৈ এটা দৰ্শনীয়ে নহয় যিহেতু দুটা বা তিনিটা দৰ্শনী তেওঁলোকে প্ৰদৰ্শন কৰিছে বুলি ক'ব লাগিব। এক প্ৰকাৰ নলবাৰীত কিন্তু এইবাৰ কিন্তু সাংস্কৃতিকভাৱে ক'ব লাগিব যিহেতু ভ্ৰাম্যমানৰ মহাৰণ আৰু এইবুলি কিন্তু ঘোষিত নাট প্ৰতিযোগিতা পাতিছে আৰু বিশেষকৈ ক'ব লাগিব যি শ্ৰেষ্ঠ নাট হ'ব শ্ৰেষ্ঠ নাটখনক 1,00,000 টকাৰে পুৰস্কৃত কৰিব নলবাৰী ৰাস কমিটিয়ে আৰু বিশেষকৈ ক'ব লাগিব শ্ৰেষ্ঠ সেইদৰে কিন্তু শ্ৰেষ্ঠ অভিনেতা অভিনেত্ৰীকো তেওঁলোকে পুৰস্কৃত কৰিব আৰু যিহেতু ক'ব লাগিব ভ্ৰাম্যমান বুলি ক'লে নলবাৰী ৰাস মহোৎসৱস্থলীত কিন্তু এক মহাৰণ বুলি ক'ব লাগিব আৰু বিশেষকৈ ক'ব লাগিব যিহেতু ইতিমধ্যে আমি কৈছোঁৱে যে এতিয়া যি দ্বিতীয় দৰ্শনীৰ যি দৰ্শক ইতিমধ্যে তেওঁলোকে প্ৰেক্ষাগৃহত সোমাইছে আৰু দ্বিতীয় দৰ্শনী ইতিমধ্যে আৰম্ভণি হৈছে আৰু ক'ব লাগিব বিশেষকৈ ক'ব লাগিব নলবাৰীৰ ৰাস মানে এক উদুলি মুদুলি পৰিৱেশ বুলি ক'ব লাগিব আৰু বিশেষকৈ ক'ব লাগিব নলবাৰীৰ ৰাস যি নলবাৰীৰ মৃন্ময় মূৰ্তিৰ ৰাস আৰু যিহেতু মৃন্ময় মূৰ্তিৰ ৰাসৰ ক'ব লাগিব এক প্ৰকাৰ এইবাৰ এইবুলি কিন্তু জীৱন্ত ৰাস আৰু বিশেষকৈ ক'বলৈ নলবাৰীৰ ভ্ৰাম্যমান বুলি ক'লে কিন্তু নলবাৰীৰ ৰাস মহোৎসৱ চলি আৰু বিশেষকৈ মই যিহেতু মই ইয়াতে এইদৰে মানুহ যি দ্বিতীয় দৰ্শনীৰ মানুহ এইদৰে সোমাইছে মই দেখুৱাইছোঁ আৰু এইটো ৰাজমুকুট থিয়েটাৰ আৰু এইদৰে ৰাজমুকুট থিয়েটাৰৰ এইদৰে ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে এইদৰে যি দৰ্শক আহিছে আৰু দৰ্শকসকল এইদৰে তেওঁলোকে এক প্ৰকাৰ ক'ব লাগিব খুব তেওঁলোকে ভাল সঁহাৰি লাভ কৰা বুলি ক'ব লাগিব আৰু বিশেষকৈ ক'ব লাগিব যে ভ্ৰাম্যমান নলবাৰীত এক সঁচাই আটক ধুনীয়া আৰু বিশেষকৈ ক'ব লাগিব যিহেতু মোৰ লগত ইয়াতে এগৰাকী আছে উদ্যোক্তা মই প্ৰথমে আপোনাক ৰাসৰ শুভেচ্ছা জনাইছোঁ কেনেকুৱা যিহেতু তিনিটাকৈ দৰ্শনী হৈছে ৰাইজৰ কেনেকুৱা হয় ৰাইজৰ যথেষ্ট সঁহাৰি পাইছোঁ আমি আচলতে ভবা নাছিলোঁ এই যোৱা দুবছৰ আমাৰ ক'ভিডৰ কাৰণে মানুহবিলাক ওলাব পৰা নাছিল কিন্তু এইবাৰ ৰাইজে উৎসাহত ওলাই আহিছে হিলডল ভাঙি আহিছে ইয়াত আপুনি দেখিব যোৱাকালি আমি তিনিটা দৰ্শনী কৰিছোঁ তিনিটা বল এই প্ৰথম দৰ্শনটো হাউচফুল আৰু দ্বিতীয় দৰ্শনী ইতিমধ্যে টিকট নাই আজিও আমি তিনিটা দৰ্শনী কৰিম ৰাজমুকুট থিয়েটাৰৰ এইবাৰ বিদিনৰ বিদিশা যিখন নাটক ৰাইজে আঁকোৱালি লৈছে তাৰ বাবে আমি তাৰমানে ৰাইজক ধন্যবাদ বিশেষকৈ এইবাৰ এইবুলি কিন্তু মহাৰণ আৰু তেওঁলোকৰ এক ঘোষিত প্ৰতিযোগিতা আপোনালোকৰ সফল হ'ব বুলি অঁ নিশ্চয় আমি আশা ৰাখিছোঁ আমি আমিয়ে তাৰমানে সফল হ'ম সেইটো এয়া আছিল ৰাজমুকুট থিয়েটাৰৰ তেখেতলোকৰ যি পৰিচালনা সমিতি আৰু বিশেষকৈ ক'ব লাগিব ৰাজমুকুট থিয়েটাৰে নহয় আৰু মই যদি আগৰ পিনে যাব যি কেমেৰা দিপেনে মই দেখুৱাব পাৰিছোঁ কিদৰে এয়া বৰদৈ চিলা থিয়েটাৰ আৰু যি ৰাজতিলক থিয়েটাৰ একে লক্ষ্মী পথাৰতে প্ৰায় 7খনকৈ যি ভ্ৰাম্যমান নাট্যদলে যে আগশাৰী ভ্ৰাম্যমান নাট্যদলে এতিয়া নাট অভিনয় কৰিছে আৰু সকলোৱে মহাৰণত নামি পৰিছে বুলি ক'ব লাগিব যিহেতু এইবুলি কিন্তু ঘোষিত নাট প্ৰতিযোগিতা বুলি ক'ব লাগিব আৰু বিশেষকৈ ক'ব লাগিব নলবাৰীৰ ৰাস মহোৎসৱস্থলীত এক প্ৰকাৰ ক'ব লাগিব যি নাটৰ মহাৰণ এই মহাৰণ ইতিমধ্যে প্ৰায় প্ৰতিটো দৰ্শনীতে দৰ্শকৰ বিপুল সঁহাৰি পোৱা পৰিলক্ষিত হৈছে।